মোৰ গাড়ীটো তালাব লাগছে নু। ঐ বচ্চন, খেলখন সোনকালে আৰম্ভ কৰা, নহ'লে ফল ডিমা দি দৌৰাম। মোৰ গিলা পচা বস্তুৰে দলিয়াব নালাগে। আহক ৰাইজ, খেলখন আৰম্ভ কৰোঁ। আজিৰ খেলখনত সৌদ কৰিছে গুৰুচৰ ৰাইজ। হ'ব হ'ব, মোৰ কাৰণে বেছি তালি মাৰিব নালাগে, হ'ব। খালি দিম মই। তোমাৰ যদি হৈছে, আহা খেলখন আৰম্ভ কৰোঁ। গাইজ, মই অলপ সময় খেলোঁ, তাৰপিছত আপোনাৰ অৰ্ডাৰ কৰা দিম। মই কিন্তু আগতে কৈছোঁ দেই, মোৰ কাৰণে যাতে কোনেও চুচাইড চুচাইড নকৰে, মই তাৰ কাৰণে দায়ী নহ'ম। তুমি ইয়াত টাইম পাছ কৰিবলৈ আহিছা ফৌচৰিকে? সোনকালে খেলা, নহ'লে পইচা বিলাহী দি মাৰিম এইবাৰ। কোনে মোক জোতা দি দলিয়াইছে? ইহঁত চালা মোৰ অলপো সন্মান নকৰে। এই অমিতাভ, ইয়াত যোন বহিবলৈ চেয়াৰে নাই, মই ক'ত বহি খেলিম দে? আপোনাৰ প্ৰথম প্ৰশ্নটো হ'ল, তোমাৰ মূৰত কেইটা চুলি আছে? অপশ্যন এ এটা, অপশ্যন বি দহটা, অপশ্যন চি একশটা, অপশ্যন ডি এইটো কি কোৱেশ্যন বে? মইতো কেতিয়াও গণি পোৱা নাই মোৰ মূৰত কেইটা চুলি আছে। প্ৰশ্ন যিয়ে নহওক কিয়, উত্তৰ দিব পাৰা নাই সেইটো কোৱা। বচন, এই কোৱেশ্যনটো চেঞ্জ কৰি দিয়া। হে কম্পিউটাৰ দেৱতা, গুৰুৰ ওচৰে কোৱেশ্যনটো নেজানে, কোৱেশ্যনটো বদলাই দিয়া। তোমাৰ দ্বিতীয় কোৱেশ্যনটো হৈছে, ষাঠিয়ে দিনত কিমানবাৰ পায়খানা কৰে? তোমাৰ অপশ্যনবিলাক হৈছে এ এবাৰ, অপশ্যন বি পাঁচবাৰ, অপশ্যন চি ডট ডট ডট, অপশ্যন ডি ডট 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 ডট। এনেকুৱা ধৰণৰ কোৱেশ্যনটো মই শুনিয়ে পোৱা নাই দে। মইতো মোৰ সাত পুৰুষ আহি এইবোৰৰ উত্তৰ দিব নোৱাৰিম। গুৰু ওচৰ সোনকালে উত্তৰ দিয়া, আপোনাৰ মাত্ৰ 40 ছেকেণ্ডহে বাকী আছে উত্তৰ দিবলৈ। ৰবাহে, ইমান কঠিন প্ৰশ্ন সুধিছে, মই মোৰ বন্ধুৰ পৰা জানিব বিচাৰিম। সোনকালে কৰা, তোমাৰ হাতত সময় নাই, কোন বন্ধু ফোন কৰিব বিচাৰিছে কৰা। পাদাভাত ফোনটো লগাই দিয়া। পুকুৰাৰ দেৱতা, পাদুৰ ফোনটো লগাই দিয়া। পাদুৰা, মই কোনোবা কৰোৰপতি খেলাত আহিছোঁ আৰু অমিতাৰ লগত বহি আছোঁ। ফোন কিয় কৰিছা সেইটো কোৱা, মই পাইখানাত বহি আছোঁ। পাদুৰা, এটা কোৱেশ্যন আছিলে, কোৱেশ্যনটোৰ উত্তৰ দিলে মই 10 টকা পাম। কোৱেশ্যনটো হৈছে, হাতীয়ে দিনত কেইবাৰ পায়খানা কৰে? চাই ফৌচৰিকে, কোৱেশ্যনটোৰ উত্তৰ দিলে তুমি পইচা পাবা, মই তোমাক কি উত্তৰটো দিম? আহা ফোন। তোমালোকক সকলোৱে দেখি আছে, তুমি কি কৈছা? অমিতাভ, পাদুৰা এইটো উত্তৰটো নিদিলে মই ৰাজুৰ পৰা জানিব বিচাৰিম। আপোনালোকে যদি এই প্ৰশ্ন উত্তৰটো জানে তেন্তে গুৰুচৰক সুধটো দি 10 টকা জিকাই দিয়া। আপোনালোকে যদি কোনোবাই এই উত্তৰটো জানে মোক কৈ দিয়া, মই 10 টকাৰ পৰা তাক 2 টকা লগেন খাবলৈ দি দিম। বান্দৰ ল'ৰা, তই ইয়াত টাইম পাছে কৰিবলৈ আহিছা? ৰাইজে তোমাক ভাল উত্তৰ দিলে, কোৱা এতিয়া তুমি কি কৰিব বিচাৰিছা? মই যে আজি কাৰ মুখ দেখি আহিছোঁ নহয়, 50-50 কৰি দিয়া। কম্পিউটাৰ দেৱতা, দুটা অপশ্যন মোচাই দি দুটা অপশ্যন ৰাখি দিয়া। গৰু চাল, আপোনাৰ অপশ্যন দুটা হ'ল, অপশ্যন চি ডট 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 আৰু অপশ্যন ডি ডট ডট ডট। এইটো আৰু কেনেকুৱা অপশ্যন দে, আজি মই কপালেই দিয়া, সেইটো কাৰো জিকিব নোৱাৰিলোঁ। তেনে নেখেলো দে, যাওঁ দে। গাইজ, আপোনাৰ কোনটো পাৰ্ট ভাল লাগিছে কমেণ্ট কৰি ক'ব, আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইব কৰি দিব আৰু।